এতিয়া আপোনাৰ এইটো চাৰাউণ্ডিং, এইটো ডিব্ৰু চৈখোৱা ৰিজৰ্ট নিম্নমান অৱস্থাত থকা এইটো চাৰাউণ্ডিংটো, এইটো দেখিছে আপোনাৰ এইটো ধুনীয়া পৰিৱেশ, এইটো দেখিছে নিম্নমান অৱস্থাত, নিম্নমান অৱস্থাত আছে, কিন্তু বৰ্তমান আৰু লাগিব আপোনাৰ এবছৰমান বৰ্তমান লাগিব এইটো ডিব্ৰু চৈখোৱা, ডিব্ৰু চৈখোৱা নিম্নমান অৱস্থাত আছে। এইবোৰ ৰিজৰ্টবোৰ দেখিছে আপুনি ধুনীয়া পৰিৱেশ, ৰিজৰ্টবোৰ দেখিছে, দেখিছে এইটো ৰিজৰ্টত আমি আপোনাৰ এইটো আৰু এবছৰ দুবৰ পিছত সম্পূৰ্ণ হৈ যাব, আৰু এই ৰিজৰ্টৰ মাজত আপোনালোকে আহি অৱসৰ বিনোদন ইয়াত কৰিব পাৰিব, অৱসৰ বিনোদনৰ বাবে বৰ ধুনীয়া সুন্দৰ ঠাই।